ডাবল মাৰ্ডাৰ নন তথ্য ইতিমধ্যে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে বন্ধনা কৰি তাৰ মাতৃক নিক্ষিপ্ত ঘোষণা পানী খাইটিৰ বেঙেনাবাৰীৰ অংগনবাদী কৰ্মী অহল্যা ডেকা বন্ধনা কলিতাই কেন্দ্ৰটোত খাদ্য প্ৰস্তুত কৰি যোগান ধৰিছিল শিশুক 21 ফেব্ৰুৱাৰীৰ পৰা অহল্যা ডেকা কেন্দ্ৰটোত উপস্থিত নাছিল অঞ্চলটোত অহল্যা ডেকাৰ প্ৰৱেশ নিষিদ্ধ কৰিছে এতিয়া স্থানীয় ৰাইজে আৰু পুৱাই কেন্দ্ৰটোৰ পৰা নথি পত্ৰ লৈ গৈছিল অহল্যা কলিতাই এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ পানী খাইটিৰ বেঙেনাবাৰী অংগনবাদী কেন্দ্ৰৰ যিহেতু এগৰাকী কৰ্মী আছিল বন্ধনা কলিতাৰ মাতৃ আৰু গুৱাহাটীৰ ডাবল মাৰ্ডাৰ এই যে হত্যাকাণ্ড যি ঘটনা সংঘটিত হ'ল যে ডাবল মাৰ্ডাৰ জড়িত হৈ থকা মূল যিগৰাকী অভিযুক্ত বন্দনা বন্দনাৰ মাতৃক নিষিদ্ধ ঘোষণা কৰিছে স্থানীয় ৰাইজে পানীখাইটিৰ বেঙেনাবাৰীৰ অংগনবাদী কৰ্মী আছিল অহল্যা ডেকা বন্দনা কলিতাই কেন্দ্ৰটোত খাদ্য প্ৰস্তুত কৰি শিশুক যোগান ধৰিছিল 21 ফেব্ৰুৱাৰীৰ পৰা অহল্যা ডেকা কেন্দ্ৰটোত উপস্থিত নাছিল আৰু অঞ্চলটোত অহল্যা ডেকাৰ প্ৰৱেশ নিষিদ্ধ কৰিছে স্থানীয় ৰাইজে পুৱাই কেন্দ্ৰটোৰ পৰা নথি পত্ৰ লৈ গৈছিল অহল্যা কলিতাই আৰু এই ঘটনা সংঘটিত কৰাৰ পাছতে যিহেতু সামাজিক মাধ্যমতো বন্দনা কলিতাক সকলোৱে গৰিহণা দিছে এই ঘটনা সংঘটিত কৰাৰ বাবে ডাবল মাৰ্ডাৰ যি মূল অভিযুক্ত বন্দনা কলিতা স্বামী আৰু শাহুক হত্যা কৰিলে লগত দুগৰাকীকৈ অভিযুক্তক লগত লৈ তিনিগৰাকী মূল অভিযুক্তই আচলতে এই কাণ্ডটো সংঘটিত কৰিলে আৰু তাৰ পাছতে দেশজুৰি আচলতে চৰ্চালৈ আহিছে এই নৃশংস হত্যাকাণ্ডৰ খবৰ তাৰ পাছতেই এই নৃশংস বন্দনাক এতিয়া সকলোৱে তুচ্ছতাচিল্য কৰিছে কাৰণ বন্দনাই যি কাণ্ড সংঘটিত কৰিলে সেই কাণ্ডৰ বাবে গৰিহণাৰ পাত্ৰ হৈ পৰিছে বন্দনা কলিতাৰ বাবে বন্দনাৰ মাতৃকো এতিয়া নিষিদ্ধ ঘোষণা কৰিছে স্থানীয় ৰাইজে 21 ফেব্ৰুৱাৰীৰ পৰা বন্দনাৰ যিগৰাকী মাতৃ অহল্যা ডেকা তেওঁ যিটো ঠাইত কাম কৰে যি অঞ্চলত তেওঁ কাম কৰিবলৈ যায় অংগনবাদী এটা কেন্দ্ৰৰ কৰ্মী সেই কেন্দ্ৰটোলৈ যাব পৰা নাই বন্দনা কলিতাৰ মাতৃ কাৰণ নিষিদ্ধ ঘোষণা কৰিছে সেই ঠাইত পানী খাইটি ৰাইজে বন্দনা কলিতাৰ মাতৃ আৰু এই মুহূৰ্তত আমাৰ হাতত দৃশ্য আহি পৰিছে দেখুৱাবলৈ চেষ্টা কৰিছোঁ এই অংগনবাদী কেন্দ্ৰটোতে কাম কৰি আছিল বন্দনা কলিতাৰ মাতৃয়ে মাতৃৰ নাম অহল্যা কলিতা ইতিমধ্যে আমি উল্লেখ কৰিছোঁ আৰু এই কেন্দ্ৰটোত কাম কৰি থকা মাতৃগৰাকীক ইতিমধ্যে নিষিদ্ধ কৰা হৈছে সেই ঠাইলৈ যাবলৈ দিয়া হোৱা নাই কাৰণ বন্দনা কলিতাই যিটো কাম সংঘটিত কৰিলে বন্দনাই যি দুটাকৈ হত্যাকাণ্ড সংঘটিত কৰিলে তাৰ পাছতেই ৰাইজে এই ব্যৱস্থা গ্ৰহণ কৰিছে ডাবল মাৰ্ডাৰৰ নন তথ্য উদ্ধাৰ কৰিছে এফালে আৰক্ষীয়ে পানীখাইটিৰ বেঙেনাবাৰীৰ অঞ্চলৰ লোকসকল আচলতে ক্ষুণ্ণ হৈ পৰিছে বন্দনাৰ ওপৰত আৰু সেয়েহে বন্দনাৰ ওপৰত ক্ষুণ্ণ হৈ তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰিছে মাতৃৰ ওপৰতে 21 ফেব্ৰুৱাৰীৰ পৰা অহল্যা কলিতা বন্দনা কলিতা যিগৰাকী মাতৃ তেওঁ এই কেন্দ্ৰটোত উপস্থিত নাই নথি পত্ৰ লৈ সেই ঠাইৰ পৰা তেওঁ আঁতৰি গৈছে কাৰণ বন্দনা কলিতাৰ মাতৃক নিষিদ্ধ ঘোষণা কৰিছে স্থানীয় ৰাইজে এই কেন্দ্ৰটো এই মুহূৰ্তত দৃশ্য দেখুৱাই লৈছোঁ এই যিটো অংগনবাদী কেন্দ্ৰ আপোনালোকক দেখুৱাই আছোঁ এই মুহূৰ্তত আৰু লগতে বন্দনা কলিতাৰ পিতৃ আৰু মাতৃৰ দুখনকৈ আলোকচিত্ৰ এই কেন্দ্ৰটোতে কাম কৰি আছিল বন্দনা কলিতাৰ মাতৃ অংগনবাদী কৰ্মীগৰাকী অহা নাই তেখেতৰ অহল্যা ডেকা ন ডেকা কলিতা তেখেতৰ অংগনবাদীৰ কাৰণে ইয়াত আমি সদায় ভেকচিনৰ সময়ত আহোঁ আজি তেখেত উপস্থিত থকা নাই কিহৰ কাৰণে অহা নাই তেখেতৰ ছোৱালীজনীৰ অকণমান কিবা প্ৰব্লেম সৃষ্টি হৈছে আৰু এনেই ধৰক সামাজিক হেৰিত আৰু আমি এনেই টিভি নিউজৰ জৰিয়তে গম পাইছোঁ যে তেখেতৰ ছোৱালীজনীয়ে দুটা মাৰ্ডাৰ কেছ কৰিছে বন্দনা কলিতা গতিকেলৈ তেখেতে হয়তো তেখেতৰ মানসিক অৱস্থাটো অলপ বেয়া হৈছে তাৰমানে ধৰ মনত দুখ পাইছে সেইটো বুলি শুনিছোঁ কিমান দূৰ সঁচা এতিয়ালৈকেতো আমি গম পোৱা নাই মানুহৰ পৰা গতিকেলৈ তেখেত আমি আহোঁতে ঠিকেই আহিছোঁ আমি স্বাস্থ্যকৰ্মী হয় আমি ঠিকেই আহিছোঁ ইয়াত ভেকচিন দিবলৈ আহিছোঁ আৰু আমি প্ৰতি মাহৰ লাষ্টৰ বুধবাৰটোত আহোঁ চতুৰ্থ বুধবাৰটোত আহোঁ আহি আমি ভেকচিনৰ হেৰিত বহিছোঁহি কিন্তু আমাক কোনেও বাধা দিয়া নাই আৰু আমি সেই সম্পৰ্কে গম পোৱা নাই কাৰণ এনেই আমি এতিয়া ইয়ালৈ আহি গম পাইছোঁ যে তেখেতক বোলে বাধা দিব আৰু আহিবলৈ বুলি শুনিছোঁ গাঁৱৰ তাৰপৰা আহিব নিদিয়ে বুলি কোৱা শুনিছোঁ হয় নিষিদ্ধ কৰিছে নে কি ঠিক আমি তেনেকৈ ক'ব নোৱাৰিম আমি এতিয়ালৈকেতো আমাক গাঁৱৰ ৰাইজে আহি পিনে স্বতঃস্ফূৰ্তভাৱে কোৱাহি নাই আমি এনেই গৈ শুনিবলৈ পাইছোঁ আৰু আমাৰ আশা বাইদেউৰ পৰা যে তেখেতক ইয়ালৈ আহিবলৈ নিদিয়ে আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।